খবৰ সকলোৰে আশা কৰো সকলো নিশ্চয় ভালে আছে আৰু মই প্ৰিয়ংকাই সকলোকে স্বাগতম জনাইছো মোৰ চেনেল কুকুট প্ৰিয়ংকালৈ আকৌ আহিলো আপোনালোকৰ ওচৰলৈ এটা সহজভাৱে বনোৱা ৰেচিপি লৈ আৰু আজি মই বনাম বুলি ভাবিছো দৈ আৰু আলুৰ এটা সিম্পল ৰেচিপি আৰু আলু যিহেতু সকলোৰে ঘৰত থাকে তো বনাবলৈ বেছি সমস্যা নহব সকলোৱে বনাব পাৰিব সহজভাৱে তো সম্পূৰ্ণ ভিডিঅটো শেষলৈ চাই থাকিব আৰু যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে ভিডিঅটো লাইক কমেন্ট শ্বেয়াৰ লগতে চেনেলটো সাবস্ক্রাইব কৰি ল'ব তো বেছি কথা নকৈ বলক যাওঁ কি চেনেল আৰু দৈ আলু আৰু ৰেচিপিটো বনাওঁ গৈ দৈ আলু বনাবৰ কাৰণে ইয়াতে মই আলু লৈছো পাঁচটা বাকলি গুচাই ধুই ল'লো এখিনি এতিয়া মই কাটি ল'ম এটা আলু এনেকৈ চাইড পুৰা কৰি ল'ম এই চাইজত গোটে আলুখিনি মই কাটি ললো এনেকৈ আৰু ইয়াতে নিমখ দি দিম নিমখ দিলে তেতিয়া আলুটো ভিতৰলৈ সোমাই যাব এতিয়া গেছটো জ্বলাই লওঁ এইটো বইল দিছোঁ এটা চিটি অহালৈ অপেক্ষা কৰিম আৰু এতিয়া মচলাখিনি বনাম দৈ লৈ লৈছোঁ ইয়াতে একাপ দৈ লৈছোঁ এইটো ঘৰত বনোৱা দৈ টেঙা দৈ একচুৱেলি ইয়াতে লৈছোঁ কলা নিমখ তাৰপিছত দিম হালধি গুড়ি দিছোঁ তাৰপিছত দিম ইয়াতে ৰেড চিলি পাউডাৰ এক চামুচ দিছোঁ ৰেড চিলি পাউডাৰ তাৰপিছত দিছোঁ আধা চামুচ জিৰা গুড়ি তাৰপিছত ধনিয়া গুড়ি দিম এক চামুচ আৰু দিম নিমখ নিমখ দি দিছোঁ এতিয়া এইখিনি ভালকৈ ফেটি ল'ম আলুখিনি বইল হৈ গৈছে এই চাকনিখনতে পানীখিনি টুকি ল'ম আলুখিনি এইখিনি এতিয়া অকণমান টাইম ৰাখি দিম মচলাখিনি ভালকৈ ফেটি ল'লোঁ ইয়াত এইখিনি হৈ গৈছে লগতে ইয়াতে দুটা কেঁচা জলকীয়া কাটি ল'ম দুটা জলকীয়া কাটি ল'লোঁ এতিয়া যাওঁ বনাওঁ এইখিনি প্ৰচেছখিনি জ্বলাই ল'লোঁ ফ্ৰাই পেন বনাই দিছোঁ গৰম হৈ লওক ফ্ৰাই পেনখন গৰম হৈ গৈছে দি দিছোঁ সৰিয়হৰ তেল দি দিছোঁ পিঁয়াজখিনি দি
লগতে আদা কেঁচা জলকীয়া দি দিম Piaskini mur bhaji hoy goise yate etia di din moi banai lo masala kini dibisu logote baki tu sok lagi thaka kini etologe okoman pani hotire eti eta pasti dore nebe lorai din Aquaman time. Total, ojalá que aquaman time lo hay que me coye. Aquí ni aquaman aquaman no solo va. Con el color adicto y que hay que ni todo el mundo carne al todo talango carne más la que ni more fry hoy gol ya sal es cierto que tenía la guise color tenía guise pero en que doy alu bueno le ভাল লাগে আৰু খাবলৈ বহুত টেস্টি হয় আপোনালোকে এনেকে মাজে মাজে বনাই খালো কেতিয়াবা ইয়াতে এতিয়া মই দি দিছো আলুখিনি আৰু আলুখিনিও চাওক খুব ধুনীয়া হৈছে লাফি টাইপ এতিয়া এইখিনি মই গোটেইখিনি ইয়াতে এড কৰি দিম লৰাই দিছো ভালদৰে ya dedim ya te olo pani bese pani me dio bese lo pedí alto lo voy a llevar otra vez ya ini kimi somoy eneke hobolo dil putini utoli ase yate moi eta bidin half samus garam masala gasor flame tu moi medium ot rakhisu আৰু অকণমান টাইম লাগিব তাৰপিছত মোৰ দৈ আলু ৰেচিপি ৰেডি হৈ যাব এইখিনি মোৰ ৰেডি হৈ গ'ল ইয়াতে মই এতিয়া দি দিছোঁ অকণমান কাষ্টৰি মিঠি মোৰ হৈ গ'ল আলু দৈ ৰেচিপি গেছটো অফ কৰি দিওঁ এতিয়া চাৰ্ভ কৰি দেখাম এইখিনি এইখিনি এতিয়া মই চাৰ্ভ কৰি ল'ম
তেনেকে আপোনালোকে বনাই খাবো